আকৌ চৰকাৰী গৰৰ লিষ্ট এখন প্ৰকাশ পালে আৰু এই লিষ্ট হ'ল জিঅ' টেক হাউস নিউ লিষ্ট। এই লিষ্টত যদি আপোনাৰ নাম থাকে তেনেহলে আপুনি এখন চৰকাৰী গৰ লাভ কৰিব পাৰিব। এই লিষ্ট নতুনকৈ প্ৰকাশ হৈছে আৰু এই লিষ্টত যদি আপোনাৰ নাম থাকে তেনেহলে আপুনি এখন চৰকাৰী গৰ লাভ কৰিব। আৰু এই লিষ্টখন আপুনি কেনেকৈ চেক কৰিব বা কেনেকৈ ডাউনলোড কৰিব আজিৰ এই ভিডিওত মই আপোনালোকক সম্পূৰ্ণ স্টেপ বাই স্টেপ দেখুৱাই দিম। এই লিষ্টত যদি আপোনাৰ নাম থাকে তেনেহলে আপুনি 100% আপুনি এখন চৰকাৰী গৰ পাই যাব। তেনেহলে এই ভিডিওটো মই ষ্টাৰ্ট কৰিছো বন্ধুসকল। আজিৰ এই ভিডিওত মই আপোনালোকক দেখুৱাম যে জিঅ' টেক হাউস নিউ লিষ্ট কেনেকৈ ডাউনলোড কৰিব বা কেনেকৈ চেক কৰিব, এই লিষ্টত আপোনাৰ নাম আছে না নাই কেনেকৈ আপুনি চেক কৰিব আৰু এই লিষ্টখন আপুনি ডাউনলোড কৰিব পাৰিব। তেনেহলে এই ভিডিওটো মই ষ্টাৰ্ট কৰিছো, আপুনি অলপ স্কিপ নকৰাকৈ ভিডিওটো সম্পূৰ্ণ চাই ল'ব। আপুনি আপোনাৰ মোবাইল ফোনৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি গুগলৰ সাৰ্চ বাৰত ইয়াত আপুনি লিখি দিব JIO স্পেস TAG স্পেস HOUSE স্পেস LIST জিঅ' টেক হাউস লিষ্ট। এইখানে লিখাৰ পিছত আপুনি সাৰ্চ কৰি দিব আপোনাৰ মোবাইল ফোনত। তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব, আপুনি চাব পাৰিব pmayurban.gov.in। এখন হল আৰবান লিষ্ট, মানে এখন হল শহৰত বসবাস কৰা লোকসকলৰ লিষ্ট হল এখন। ইয়াত আপুনি ক্লিক কৰি আপুনি যদি শহৰত বসবাস কৰে তেনেহলে আপুনি ইয়াত ক্লিক কৰি এই লিষ্টখন চাব পাৰিব। তাৰ পাছত আপুনি অলপ স্ক্ৰল ডাউন কৰি তলফালে আহি যাব। অহাৰ পাছত আপুনি চাব পাৰিব ইয়াত ঠিক আছে আপুনি চাব পাৰিব rural.assam.gov.in আৰু PMAYG পাৰ্মানেন্ট ওয়েট লিষ্ট। তাৰ পাছত আপুনি ইয়াত ক্লিক কৰি দিব। এখন হল গাঁৱৰ গাঁৱত মানুহ যিসকল মানুহে বসবাস কৰে সেইসকলৰ লিষ্ট হল এখন। এই লিংকত আপুনি ক্লিক কৰি দিব। এই লিংকত ক্লিক কৰাৰ পাছত আপুনি অলপ ওয়েট কৰিব। ওয়েট কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব, আপুনি অলপ স্ক্ৰল ডাউন কৰি তলফালে আহি যাব। অহাৰ পাছত আপুনি চাব পাৰিব ইয়াত লিখা আছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ পঞ্চায়ত উইথ পাৰ্মানেন্ট ওয়েট লিষ্ট প্ৰায়োৰিটি লিষ্ট ইজ এভেইলেবল হেয়াৰ। ইয়াত আপুনি চাব পাৰিব এভেইলেবল হেয়াৰ লিখা আছে, হেয়াৰত আপুনি ক্লিক কৰি দিব। হেয়াৰত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা এটা এলাৰ্ট আহিব, আপুনি ওকেত ক্লিক কৰি দিব। ওকেত ক্লিক কৰাৰ পাছত আপুনি অলপ ওয়েট কৰিব। তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব, আপুনি অলপ স্ক্ৰল ডাউন কৰি তলফালে আহি যাব। অহাৰ পাছত আপুনি চাব পাৰিব অল স্টেট লিখা আছে, ইয়াত আপুনি ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি আপোনাৰ আসাম আপোনাৰ ৰাজ্যখনৰ নাম আপুনি সিলেক্ট কৰি দিব আসাম। তাৰ পাছত আপুনি অলপ তলফালে আহি যাব। অহাৰ পাছত আকৌ আপুনি চাব পাৰিব সিলেক্ট লিখা আছে, আপুনি সিলেক্টত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি আপোনাৰ ৰাজ্য জিলাখনৰ নাম আপুনি সিলেক্ট কৰি দিব। তাৰ পাছত আপুনি তলফালে আহি যাব। অহাৰ পাছত আপুনি চাব পাৰিব সিলেক্ট লিখা আছে, আকৌ আপুনি সিলেক্টত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি আপোনাৰ ব্লকখনৰ নাম আপুনি সিলেক্ট কৰি দিব। তাৰ পাছত আকৌ তলফালে আহি যাব। অহাৰ পাছত আকৌ সিলেক্টত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি আপুনি আপোনাৰ পঞ্চায়তৰ নামটো আপুনি সিলেক্ট কৰি দিব। তাৰ পাছত আকৌ তলফালে আহি যাব। অহাৰ পাছত আপুনি চাব পাৰিব এটা অংক দি আছে, ইয়াত আপুনি চাব পাৰিব 92 - 30। আপোনাৰ বেলেগ আহিব পাৰে, এইটো শুদ্ধ আনসাৰ আপুনি ইয়াত দি দিব। শুদ্ধ আনসাৰ দিয়াৰ পিছত আপুনি চাব পাৰিব ইয়াত লিখা আছে সাবমিট লিখা আছে, আপুনি সাবমিটত ক্লিক কৰি দিব। সাবমিটত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ওয়েট কৰিব। ওয়েট কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব, আপুনি স্ক্ৰল ডাউন কৰি তলফালে আহি যাব। তলফালে অহাৰ পাছত আপুনি চাব পাৰিব ইয়াত এটা লিষ্ট আহি গৈছে, ইয়াত আপুনি চাব পাৰিব এটা লিষ্ট আহি গৈছে। তাৰ পাছত আপুনি ইয়াত আপোনাৰ নাম আপুনি চেক কৰিব নোৱাৰিব, ইয়াত এটা সৰু লিষ্ট হয়, আপুনি ইয়াত নাপাব আপোনাৰ নাম। তাৰ পাছত আপুনি ইয়াত চাব পাৰিব অলপ তল ওপৰত আহি যাব। অহাৰ পাছত আপুনি চাব পাৰিব ইয়াত লিখা আছে ডাউনলোড পিডিএফ, আপুনি ডাউনলোড পিডিএফত ক্লিক কৰি দিব। ডাউনলোড পিডিএফত ক্লিক কৰাৰ পাছত আপুনি চাব পাৰিব এই লিষ্টখন ডাউনলোড হৈ গৈছে, আপোনাৰ মোবাইল বা কম্পিউটাৰত লিষ্টখন ডাউনলোড হৈ যাব। তাৰ পাছত আপুনি ইয়াত চাব পাৰিব একলৈকে 25টা পেজ আছে। তাৰ পিছত ইয়াত আপুনি স্ক্ৰল ডাউন কৰি কৰি আপুনি আপোনাৰ নাম আপুনি চেক কৰি ল'ব। ইয়াত সকলো লিষ্ট হয়, এই লিষ্টটো হ'ল অফিচৰ পৰা এপ্ৰুভ কৰা লিষ্ট। এই লিষ্ট নতুনকৈ নতুন লিষ্ট প্ৰকাশ পাইছে। এই লিষ্টত যদি আপোনাৰ নাম থাকে তেনেহলে আপুনি নিশ্চয় এখন ঘৰ পাই যাব। এক মাহৰ ভিতৰত এই ঘৰখন পাই যাব আপুনি। সো বন্ধু-বান্ধৱীসকল, আজিৰ ভিডিওত এইখিনি আছিল। যদি আপোনালোকক কিবা কোৱেশ্চন কৰিব লাগে বা কিবা যদি প্ৰবলেম হয় তেনেহলে আপুনি নিশ্চয় মোক কমেণ্টত জনাই দিব।